নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আজি বিশ্ব পৰিৱেশ দিৱস ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে ইফালে কৰোণাৰ বাবে স্কুলো বন্ধ ল'ৰা ছোৱালী ঘৰতে আছে গতিকে আমি ঘৰতে বিশ্ব পৰিৱেশ দিৱস অকণমান পালন কৰিব খুজিছোঁ এয়া আমাৰ যিখিনি আগফাল পিছফালে অকণমান মাটি ওলাই আছে বেছিভাগ পকী কৰাই কাৰণ টাউনৰ কথা টাউনত বেছিভাগ পকী কৰাই থাকে গতিকে মাটিৰ অভাৱ আমি টাবত যিখিনি পাৰোঁ সেউজীয়া সেউজীয়া এইবিলাক ফুলনি বেছিভাগ আমাৰ মিছেছৰ হাতৰ পৰশত হৈছে এয়া ধুনীয়াকৈ টাবত ৰোৱা হৈছে আপোনালোকে নিশ্চয় ভাল পাইছে সেউজীয়া ইমান ধুনীয়া কালাৰ নহয় জানো এতিয়া চাওক আমাৰ যিখিনি আগফালে টাব আছে সেই টাব আজি আমি সকলোৱে অলপ খুচৰি দিছোঁ ধুনীয়াকৈ দেখিবলৈ এতিয়া পিছফালে অকণমান মাটি আছে যোৱা বছৰ আমি তাত নেমুৰ পুলি ৰুইছিলোঁ এতিয়া তিনিডাল নেমু পুলি হৈছে এইবাৰ আমি এডাল জামু গছ ৰুইছোঁ এতিয়া চাওক এয়া বিশ্বৰূপম মোৰ ল'ৰা আজি ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে বিশ্ব পৰিৱেশ দিৱস এটা ছবি আঁকিছে নেকি কিবা ছবি আঁকিছে নেকি চাওঁ বিশ্বৰূপম কি কৰিছা তুমি ঠিক আছে তুমি কি মোবাইল চাই আঁকি আছা কি আঁকি আছা চাওঁ এইটো একদম এনেকুৱা হ'বনে হৈ আছে হৈ আছে এই দুখন কি হাত চাওঁ চাওঁ হাত দুখন হৈ গ'ল তাৰপিছত ইফালে গছ আঁকিবা ন ঠিক আছে তোমাৰ আৰ্ট চাম আজি কেনেকৈ আঁকা হ'ব ঠিক আছে আঁকা বিষ্ণুৰূপম মল্লৰা সি ছবি আঁকি ভাল পায় এতিয়া ক্লাছ ছিক্সত উঠিছে 10 বছৰ হৈ গৈছে সৰুৰ পৰাই ছবি আঁকে অৱশ্যে ছবি অঁকাত মোৰো ইণ্টাৰেষ্ট আছিলে গতিকে মোবাইল চাই আঁকে এনেও আঁকে ভালে আঁকে সৰুৰ পৰাই সি ভালে আঁকে তাৰ দুখনমান ফেচবুকতো দিছোঁ ছবি আপোনালোকে চাব পাৰিব এতিয়া আজি চাওঁ সি নিজে এইটো বাছি লৈছে গ্ৰীণ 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 ৰংটোতো তাৰ ভাল লাগে গতিকে চাওকচোন সি কি আঁকে শেষলৈকে কি হয় নাজানো নিশ্চয় ভাল হ'ব মোৰ হোপ আছে সি আঁকি থাকক আমি মাজে মাজে চাম এতিয়া আজি হ'ল ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে আপোনালোকে নিশ্চয় জানে ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে বিশ্ব পৰিৱেশ দিৱস প্ৰথম আৰম্ভ হৈছিল 1974 চনত 1974ৰ পৰা ষ্টাৰ্ট হৈছে প্ৰতি বছৰে 5 জুন আজিৰ তাৰিখত বিশ্ববাসীয়ে বিশ্ব পৰিৱেশ দিৱস পালন কৰে ইয়াৰ মূল উদ্দেশ্য হ'ল পৰিৱেশ প্ৰদূষণৰ পৰা মুক্ত কৰা পৃথিৱীক ইয়াত এইটো প্ৰথমতে ছুইডেনে কি কৰিছিলে আমাৰ জাতিসংঘত কৈছিলে 1968-69ত যে ৱৰ্ল্ডক বচাব লাগে আমাৰ প্ৰদূষণৰ পৰা মুক্ত কৰিব লাগে গতিকে 1972 চনত এখন প্ৰথম আন্তৰ্জাতিক এই পৰিৱেশ লৈ প্ৰথম আন্তৰ্জাতিক এখন সন্মিলন হৈছিল আৰু তাত ডিচিশ্যন লোৱা হৈছিল যে পৰিৱেশ আমি পুনৰুদ্ধাৰ কৰিব লাগে বচাব লাগে গতিকে 1973 চনত তেওঁলোকে ঘোষণা কৰিছিল যে বিশ্ব পৰিৱেশ দিৱস 5 জুনৰ পৰা ষ্টাৰ্ট কৰা হ'ব আৰু 1974ত 1974 চনৰ পৰা প্ৰতি বছৰে 5 জুন আজিৰ তাৰিখত বিশ্ব পৰিৱেশ দিৱস পালন কৰা হয় আপোনালোকে নিশ্চয় জানে ইয়াত এতিয়া মোটামুটি 143খনমান দেশে ভাগ লৈছে পৃথিৱীৰ আৰু সকলো দেশে দেশৰ গভৰ্ণমেণ্ট নন গভৰ্ণমেণ্ট অফিচিয়েল নন অফিচিয়েল যিমান সকলো মানুহে কাৰণ প্ৰত্যেকজন মানুহে পৰিৱেশৰ এটা পাৰ্ট নহয় জানো জীৱ জন্তু সকলো এটা পাৰ্ট গতিকে পৃথিৱীখনত যদি আমি ভালকৈ থাকিব লাগে গতিকে আমি পৰিৱেশ বচাবই লাগিব
মানুহে এতিয়া গম পাইছে যদিও আমি বিজ্ঞানৰ যুগত বহুত আধুনিক আধুনিক বস্তু ব্যৱহাৰ কৰিছোঁ কিন্তু সেই আধুনিক বস্তুবিলাক যিমানে ব্যৱহাৰ কৰিছোঁ তাৰ ক্ষতিও আছে আমাৰ প্ৰভাৱো আছে যেনে আমাৰ মেচিনাৰী বস্তু বেছি হৈ গৈছে ইন্ধন বেছি পুৰিছোঁ কয়লা পুৰিছোঁ পেট্ৰল পুৰিছোঁ ডিজেল পুৰিছোঁ এইবিলাক পুৰাৰ ফলত কি হৈছে বিভিন্ন ধৰণৰ বেয়া বেয়া গেছ পৃথিৱীত বায়ুমণ্ডল ক্ষতি কৰিছে যাৰ ফলত আমাৰ বহুত ক্ষতি হৈছে এইবাৰ আমাৰ যেতিয়া কৰোণা হ'ল এই কৰোণা সময়ত আমাক অক্সিজেন দৰকাৰ হৈছে বহুতৰে এনেকুৱা হৈছে আই চি ইউত ভৰ্তি হৈছে বহুত মানুহে অক্সিজেন কমি গৈছে অক্সিজেন নাপায় এতিয়া অক্সিজেনৰ মূল্যটো বহুতে বুজি পাইছে সেইদিনাখন এটা মেছেজো পঢ়িলোঁ যে আমি প্ৰত্যেকজন মানুহে কিমান লাখ টকাৰ মানে গোটেই জীৱনত বহুত লাখ লাখ টকাৰ অক্সিজেন মানে আজিৰ হিচাপত এটা অক্সিজেন চিলিণ্ডাৰ যদি 700 টকা হয় তেতিয়াহ'লে প্ৰতিদিনে আমি যিমানখিনি অক্সিজেন লওঁ আৰু যিমান আমি যদি 50 বছৰ জীয়াওঁ বা 70 বছৰ জীয়াওঁ তেতিয়াহ'লে যদি আমি পইচাৰ হিচাপত যদি হিচাপ কৰি চাওঁ তেতিয়াহ'লে মোটামুটি লাখ লাখ কোটি কোটি টকাৰ আমি অক্সিজেন পাই আছোঁ লৈ আছোঁ আৰু সেই অক্সিজেনটো আমাক কোনে ছাপ্লাই দিছে কোনে পৰিৱেশত ঠিকে বজাই ৰাখিছে এইটো হ'ল আমাক গছে দিছে নহয় জানো গতিকে আমাৰ প্ৰথম কাম হ'ল পৰিৱেশ বচোৱাৰ প্ৰথম কাম হ'ল গছ ৰোৱা গতিকে আমি গছ ৰুব লাগে গোটেই পৃথিৱীয়ে এতিয়া পৰিৱেশ বচাবৰ প্ৰথম কামটো হৈছে গছ ৰুৱে যিমানেই গছ কাটে তাতকৈ ডবল ৰুব লাগে ত্ৰিপুল ৰুব লাগে গতিকে আমি সৰু সৰু ল'ৰা ছোৱালীকো আমি জনাব লাগে স্কুল কলেজত জনাব লাগে নিজৰ নিজৰ ঘৰত জনাব লাগে সৰু ল'ৰা ছোৱালীক এতিয়া গভৰ্ণমেণ্টে কিছুমান নিয়ম ওলাইছে বা কিছুমান বুদ্ধি কৰিছে যেনে ধৰক যদি এঘৰ মানুহৰ ঘৰত বাচ্চা হয় বাচ্চা জন্মাৰ লগে লগে বা ছোৱালী জন্মাৰ লগে লগে এডাল গছপুলি পুতিব লাগে এইটো এটা খুব ভাল নিয়ম আৰু অকল গছপুলিটো বহুতেই পুতে গছপুলি পুতাৰ পিছত সেই পুলিটো গৰুৱে খায় বা নষ্ট হৈ যায় সেই বস্তুটো আমি ল'ৰা ছোৱালীক ক'ব লাগে যদি আমি গছ পুতোঁ গছ ৰুওঁ সেই গছডাল কিন্তু আমি চাব লাগে তাৰ কাৰণে অৱশ্যে গভৰ্ণমেণ্টে আজিকালি আৰু কিছুমান স্কুল কলেজত আমি ৰুওঁ আৰু স্কুলত যদি বেৰ নাথাকে গৰু ছাগলী আহি সেই পুলিবিলাক খায় পিছৰ বছৰ আৰু সেইখিনিতে আৰু নতুন গছ ৰোৱা হয় গতিকে এই কথাবিলাক আচলতে ইমান হাজাৰ গছ ৰুলোঁ কিন্তু কিমান টিকিল সেইটোৱে কথা গতিকে আজিকালি অলপ আগভাগ লোৱা হৈছে গছ অকল ৰুলে নহ'ব গছবিলাক কি কৰিব লাগিব ৰক্ষণাবেক্ষণো দিব লাগিব অকল গছৰ কথাই ক'লোঁ এইবাৰ চাওক আমি অলপ মোটামুটি পেঞ্চিল ৱৰ্কখিনি হৈ আছে তাৰ ভালেই হৈছে নহয় জানো বিষ্ণু ৰূপমে আগবাঢ়িছে ঠিক আছে আমি আৰু অলপ কথা পাতিম মোবাইলত চাই চাই সৰুৰ পৰা ডাঙৰকে আঁকিব পাৰা ন ঠিক আছে ঠিক আছে বিষ্ণু ৰূপমৰ আৰ্ট চলি আছে চলি থাকক আমি আৰু অকণমান কথা পাতোঁ পৰিৱেশ আমাৰ প্ৰদূষণ যে হয় আপোনালোকে জানে মাটি প্ৰদূষণ হয় বায়ু প্ৰদূষণ হয় পানী প্ৰদূষণ হয় নহয় জানো গতিকে আমি পৰিৱেশ বচাব লাগে আমি যাতে যিখিনি নালাগে সেইখিনি যেনে ধৰক আমাৰ প্ৰত্যেক ঘৰে ঘৰে আজিকালি এখনটো নহয় চবৰে ঘৰত মতে এখন দুখন গাড়ী আছে সেই গাড়ীবিলাক যধে মধে যাতে নচলাওঁ কাৰণ তাৰ পৰা ধোঁৱা ওলাব পেট্ৰল পুৰিব ডিজেল পুৰিব পৰিৱেশ নষ্ট কৰিব ঠিক তেনেকৈ আমি পানীৰ ব্যৱহাৰ এইটো এটা পৰিৱেশৰ পানীৰ ব্যৱহাৰ আমি শিকিব লাগে ল'ৰা ছোৱালীক আমি সৰুৰ পৰাই ক'ব লাগে যে পানী যাতে আমাৰ ইয়াত পানী এভেইলেবল কিন্তু বহুত জেগাত পানীৰ অভাৱ এই কথাটো ল'ৰা ছোৱালীক জনাব লাগে কাৰণ পানী এনেই নষ্ট কৰাটো ঠিক নহয় কাৰণ পৃথিৱী ভূগৰ্ভত পানীৰ অভাৱ হ'ব খোৱা পানীৰ অভাৱ বহুত জেগাত খোৱা পানীৰ অভাৱ আমাৰ ইয়াত অভাৱ নাই কাৰণে আমি যধে মধে পানী পেলাই থাকোঁ গতিকে আমি যিখিনি পানী আমাক দৰকাৰ প্ৰতিদিনে সেইখিনি পানীহে আমি ব্যৱহাৰ কৰিব লাগে গ্ৰীণ গ্ৰীণ হৈ যাব ন ঠিক আছে
এটো কি ডিপ গ্রিন দিছা আৰু এটা পাতল গ্রিন ধুনীয়া হৈছে মাজতে অলপ বিষ্ণুৰূপমক বিষ্ণুৰূপমৰ লগত কথা পাতিলোঁ তাক অলপ উৎস জগালোঁ কাৰণ সি মোটামুটি ডেৰ দুই ঘণ্টাৰ পৰা লাগি আছে আৰ্টটোত মোটামুটি ফিনিচিঙত আহিছে এতিয়া ৰং কৰি আছে আপোনালোকে দেখিছে বাহ ধুনীয়া হৈছে দেই শেষ হৈছে নেকি কমপ্লিট অলপ আছে এয়া বিষ্ণুৰূপমৰ আৰ্ট কমপ্লিট হ'ল আমিও কিছু পৰিৱেশৰ কথা পাতিলোঁ আপোনালোকে জনা কথাই কিছু পাতিলোঁ আমি এটাই পৰিৱেশ প্ৰদূষণ মুক্ত কৰিব লাগে পৰিৱেশৰ এয়া ছাৰ বিষ্ণুৰূপমে দেখুৱাইছে এটা আৰ্ট ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে বিশেষ আৰু নকওঁ তেতিয়াহ'লে আহক আমি সকলোৱে সংকল্প লওঁ যাতে আমাৰ পৰিস্থিতিতন্ত্ৰটো পুনৰ স্থাপন কৰিব পাৰোঁ ঠিক আছে ধন্যবাদ।